খোৱে জেতু দেখি কি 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 সুবৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰ মিয়ানমাৰ যুদ্ধবিধ্বস্ত এখন দেশ 2021 চনৰ পৰা যি সমূহ ঘটনা প্ৰবাহ সুবৰিয়া ৰাষ্ট্ৰ মিয়ানমাৰত হৈ আছে খুব কম সংখ্যক অসমৰ মানুহ বা উত্তৰ পূবৰ মানুহ মিজোৰামক বাদ দি অৱগত বিশেষ এই মিয়ানমাৰত কি চলি আছে সেই কথা অৱগত নহয় বা জানিবলৈ বিশেষভাৱে আগ্ৰহী নহয় অসমৰ ৰাইজ অসমৰ দৰ্শক কিন্তু যেতিয়াই পৰেশ বৰুৱা নেতৃত্বাধীন আলফাৰ কথা আহে বা NSN কেৰ কথা আহে তেতিয়াহে মিয়ানমাৰৰ বিষয়টো লৈ পেলাই আলোচনা হয় অসমৰ সংবাদপত্ৰ বা অসমৰ টিভি চেনেলৰ দৰ্শকসকল এতিয়া কথাটো হ'ল মিয়ানমাৰত সাংঘাতিক ধৰণৰ এক গৃহযুদ্ধ সদৃশ পৰিৱেশৰ সূচনা হৈ আছে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা কিয়নো গণতান্ত্ৰিকভাৱে চলি থকা দেশখনত যেতিয়া তেওঁলোকৰ সামৰিক শাসক জুন্তা বাহিনীয়ে বাৰ্মিজ আৰ্মীয়ে শাসনৰ ভাৰ পুষিগত কৰে নিজৰ হাতলৈ নিয়ে এতিয়া আমি ক'ব বিচাৰিম যে এইখন দেশত যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ পৰা হাজাৰ বিজাৰ লোক গৃহহীন হৈ সৰ্বশান্ত হৈ ভাৰতলৈকে আগমন কৰিছে এতিয়ালৈকে 31,000তকৈ বেছি শৰণাৰ্থী মিজো নৃগোষ্ঠীয় লোক ৰাখাইন ষ্টেটৰ পৰা চীন ষ্টেটৰ পৰা আহি মিজোৰামত আশ্ৰয় লৈ আছে আৰু যোৱা দুটা তিনিটা দিনত আৰু 4,500তকৈও বেছি খুব সম্ভৱ ইয়াৰ সংখ্যা বাঢ়ি 5,000তকৈ বেছি হ'ব যিসকল যোৱা শনিবাৰৰ পৰা চলি থকা ধাৰাবাহিক আক্ৰমণত দেওবাৰৰ মাজনিশাত চলা ভয়ংকৰ বোমা বিস্ফোৰণত আৰু সোমবাৰৰ পুৱতি নিশাৰ পৰা তেওঁলোক প্ৰৱজিত হৈছে মিজোৰামলৈকে কাৰণ ইতিমধ্যে আপোনালোক অৱগত News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি কথা এই বিষয়বোৰ ধাৰাবাহিকভাৱে জনাই আছোঁ আৰু এটা কথা যে বাৰ্মিজ আৰ্মি যিসমূহ মিজোৰাম সীমান্তৱৰ্তী অঞ্চলত বাংকাৰ আছিল কেম্প আছিল তাৰ ভিতৰত আটাইকেইটা বাংকাৰ আৰু কেম্প চীন প্ৰদেশত থকা ধ্বংস কৰিছে চীনলেন আৰ্মি চীনলেন নেশ্যনেল আৰ্মি আৰু চীনলেন ডিফেন্স ফ'ৰ্চ এই দুয়োটা চীনলেন নেশ্যনেল আৰ্মি যিটো ম্যানমাৰৰ চীনৰ তেওঁলোক এটা সশস্ত্ৰ বিদ্ৰোহী হ'ল আৰু বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে স্থানীয়ভাৱে PDFৰ সৌজন্যত যিটো স্থানীয় সামৰিক গোট গঠন হৈছে যুৱক যুৱতীক লৈ সেইটো সামৰিক গোট চীনলেন ডিফেন্স ফ'ৰ্চ অৰ্থাৎ CDF এই দুয়োটা গ্ৰুপ লগ হৈ বাৰ্মিজ আৰ্মীৰ মিজোৰাম সীমান্তত থকা আটাইকেইটা কেম্প ধ্বংস কৰিছে কুশীগত কৰিছে অৰ্থাৎ দখল কৰিছে তাত থকা অস্ত্ৰ শস্ত্ৰ জব্দ কৰিছে আৰু তাৰ পৰা সেই কেম্পসমূহত থকা বাৰ্মিজ আৰ্মি অৰ্থাৎ ম্যানমাৰৰ সেনাই পলাবলগীয়া পৰিৱেশৰ সূচনা হৈছে আৰু 43গৰাকী বাৰ্মিজ আৰ্মীয়ে ইতিমধ্যে মিজোৰামত প্ৰৱেশ কৰিছিল মিজোৰাম আৰক্ষী আটক কৰি আছাম ৰাইফলছক সমজাই দিয়াৰ পাছত আছাম ৰাইফলছে পুনৰ বাৰ্মিজ আৰ্মীৰ হাতত তেওঁলোকক উপদায় দিয়া দেখা গ'ল যোৱাকালি আবেলি ভাগত এতিয়া কথা হ'ল ম্যানমাৰৰ অৱস্থা এনেধৰণৰ হৈছেগৈ যে বহিৰ্বিশ্বৰ লগত তেওঁলোকৰ যি ব্যৱস্থা যি যোগাযোগ ব্যৱস্থা সেইটো বিচ্ছিন্ন হোৱাৰ উপক্ৰম আছে ভাৰতৰ সৈতে তেওঁলোকৰ যি যোগাযোগ ব্যৱস্থা তেওঁলোকে সা সামগ্ৰী আমদানি ৰপ্তানি সকলো প্ৰক্ৰিয়া বন্ধ অৰ্থাৎ ইণ্টাৰনেশ্যনেল যিকেইটা বাউণ্ডাৰী আছে ম্যানমাৰৰ এই আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰৰ ভাৰতৰ সৈতে আছে প্ৰায় 1,143 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন দুইখন ৰাষ্ট্ৰই সীমা শ্বেয়াৰ কৰা এই দৈৰ্ঘ্য চীনৰ সৈতে আছে 2,219 কিলোমিটাৰ শ্বেয়াৰ ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী শ্বেয়াৰ কৰিছে আৰু বাংলাদেশৰ সৈতে খুব কম মিজোৰামৰ তলত সিফালে বাংলাদেশ আৰু তাত 271 কিলোমিটাৰ স্থলসেনাৰে তেওঁলোক সংলগ্ন হৈ আছে বাংলাদেশৰ সৈতে ম্যানমাৰ আৰু জলপথেৰে তেওঁলোকে সা সামগ্ৰী ম্যানমাৰলৈ ৰপ্তানি কৰে বাংলাদেশে আৰু বাংলাদেশেও ম্যানমাৰলৈকে সা সামগ্ৰী আদান প্ৰদান কৰে এতিয়া কথা হ'ল এই স্থলভাৱে যিখিনি সংলগ্ন হৈ আছে বাংলাদেশৰ 271 কিলোমিটাৰ সেইখিনিত থকা যিসমূহ পথ তাত থকা ইণ্টাৰনেশ্যনেল যিখিনি ৰুট আছে সেই ৰুটখিনি ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে ইয়াৰ কাৰণেই হ'ল এই যি গৃহযুদ্ধ সদৃশ পৰিৱেশ তাত পৰিস্থিতিৰ সৃষ্টি হৈ আছে বাৰ্মিজ সেনাই আক্ৰমণ কৰে বিদ্ৰোহী গোটক আৰু বিদ্ৰোহী গোটে বাৰ্মিজ সেনাৰ ওপৰত আক্ৰমণ কৰে মিজোৰাম সীমান্তৱৰ্তী ম্যানমাৰৰ এই পথছোৱাত
2022 আৰু 2023ৰ যে বৰ্ষ এই বৰ্ষৰ যিখিনি তথ্য পোৱা গৈছে মিয়ানমাৰ চৰকাৰ বৈদেশিক পৰিক্ৰমা তৰফৰ পৰা সদৰি কৰা হৈছে যে আনুষ্ঠানিকভাৱে মিজোৰামৰ সেই আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে কোনো ধৰণৰ কোনো সা-সামগ্ৰী আদান-প্ৰদান বা অহা-যোৱা কৰা হোৱা নাই বুলি 2022-23 বৰ্ষত মিয়ানমাৰ বৈদেশিক দপ্তৰৰ তৰফৰ পৰা অৱগত কৰা হৈছে ঠিক একেদৰে চীনৰ সৈতে যিখিনি বাউণ্ডাৰী আছে মিয়ানমাৰৰ 2219 কিলোমিটাৰ সেই পথছোৱাত থকা তেওঁলোকৰ ৰাষ্ট্ৰীয় ঘাইপথসমূহ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ক্ৰছত থকা সকলো পথেই বন্ধ অৱস্থাত আছে অহা যোৱা কৰিব পৰা হোৱা নাই বা সা সামগ্ৰী আদান প্ৰদান কৰা পথ বন্ধ হৈ গৈছে বিভিন্ন স্থানত চীন সীমান্তৱৰ্তী মিয়ানমাৰৰ যিসমূহ সংলগ্ন ইণ্টাৰনেশ্যনেল লেভেলৰ যিখিনি ৰুট আছে সেইসমূহ ইতিমধ্যে বিদ্ৰোহী আৰু তাৰ লগতে যিসমূহ স্থানীয়ভাৱে যুৱক যুৱতীক নিয়োজিত কৰা হৈছে পি ডি এফ বা ব্ৰাদাৰহুড এলায়েন্সৰ তৰফৰ পৰা সেইসমূহে তেওঁলোকৰ দখললৈকে আহিছে আৰু তাৰ পৰা বাৰ্মিজ আৰ্মিৰ যিখিনি অকুপেশ্যন আছিল যিখিনি তেওঁলোকৰ নিজৰ কব্জাত আছিল সেই স্থানৰ পৰা বাৰ্মিজ আৰ্মি পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে যাৰ ফলত সকলো যোগাযোগ বিচ্ছিন্ন হৈছে এতিয়া বাকী থাকিল আপোনাৰ থাইলেণ্ড 2416 কিলোমিটাৰ সংলগ্ন হৈ আছে মিয়ানমাৰৰ সৈতে থাইলেণ্ড এই সীমান্তৱৰ্তী অঞ্চলচোৱাটো বহুকেইটা বিদ্ৰোহী সংগঠন আছে আৰু তাৰ লগতে লোকেলি অৰ্থাৎ স্থানীয়ভাৱে বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰি সামৰিক প্ৰশিক্ষণ লোৱা যুৱক যুৱতীসকলে সেই থাইলেণ্ড বৰ্ডাৰটো আক্ৰমণ কৰিছে বাৰ্মিজ সেনাৰ ওপৰত অৰ্থাৎ বাৰ্মিজ সেনাই সেই স্থান পৰিত্যাগ কৰিবলগীয়া হৈছে বিভিন্ন স্থানৰ পৰা ফলত থাইলেণ্ডৰ সৈতেও যিসমূহ পথ আছে সেই পথসমূহ বিচ্ছিন্ন হোৱাৰ উপক্ৰম হৈছে মুঠতে ইণ্টাৰনেশ্যনেলি এই আমাৰ যি চাৰিখন দেশৰ সৈতে স্থলগতভাৱে যিখিনি সংলগ্ন হৈ আছে মিয়ানমাৰ সকলো আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ সেই অহা যোৱা ৰাস্তাসমূহ সা সামগ্ৰী অহা যোৱা কৰা পথসমূহ বিচ্ছিন্ন হৈ গৈছে বন্ধ হৈ গৈছে যাৰ ফলত এতিয়া ভয়ংকৰ দুৰ্ভিক্ষৰ দিন সমাগত হৈছে লোকেলি যিসমূহ সা সামগ্ৰী তাত উৎপাদিত হৈ আছিল সেইখিনি সা সামগ্ৰী বিভিন্ন ৰাজ্যত থকা সেইসমূহ ইতিমধ্যে শেষ হোৱাৰ উপক্ৰম হৈছে খাদ্য শস্য পথাৰসমূহ ইতিমধ্যে জ্বলাই দিয়া হৈছে বাৰ্মিজ আৰ্মিয়ে একো নাপালেও তেওঁলোকৰ ওপৰত যিহেতু পি ডি এফ ব্ৰাদাৰহুড এলায়েন্সৰ তৰফৰ পৰা আক্ৰমণ কৰাৰ প্ৰতিশোধকল্পে বিভিন্ন গাঁও জ্বলাই দিছে খেতি পথাৰ জ্বলাই দিছে শস্য পথাৰ নাই ধূলিচ্ছাত হৈ গৈছে গাঁওসমূহ বাৰ্মিজ আৰ্মিৰ তৰফৰ পৰা প্ৰতিশোধকল্পে তাত বোমা নিক্ষেপ কৰা হৈছে এয়াৰষ্ট্ৰাইক কৰা হৈছে আকাশমাৰ্গেৰে আক্ৰমণ কৰা হৈছে ফলত শ শ গাঁও ভস্মীভূত হৈছে আৰু লাখ লাখ জনগণ মিয়ানমাৰৰ জনগণ নিজৰ প্ৰাণৰ মমতাত গভীৰ জংঘলত গৈ আশ্ৰয় ল'বলগীয়া হৈছে কেনেকৈ খাইছে কি খাইছে কোনেও ক'ব নোৱাৰে কিমান লোক হতাহত হৈছে কিমান লোক নিহত হৈছে তাৰ পাৰিসংখ্যিক দিশ সঠিকভাৱে এতিয়ালৈকে কোনেও ক'ব পৰা নাই 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যি অৱস্থিতি যি পৰিস্থিতি যি ভয়ংকৰ গণহত্যা বা বোমা বিস্ফোৰণ গ্ৰেনেড বিস্ফোৰণ লোকেটাৰ আক্ৰমণ এই সকলোসমূহ চলি থকাৰ পাছত এতিয়া দেখা গৈছে দুৰ্ভিক্ষৰ দিশত অৱস্থান গ্ৰহণ কৰিছে বা দুৰ্ভিক্ষ হোৱাৰ উপক্ৰম হৈছে মিয়ানমাৰ আৰু মিজোৰাম তাৰ এক গন্তব্যস্থান হৈ পৰিছে গন্তব্যস্থল হৈ পৰিছে যিসমূহ মিজোৰামৰ মিজো নৃগোষ্ঠীয় লোক আছে চীন প্ৰদেশত বা ৰাখাইন ষ্টেটত সেইসমূহে পলায়ন কৰি আহি ইতিমধ্যে বিগত যিটো নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল মিজোৰাম বিধানসভা তাৰ পূৰ্বলৈকে 31,000তকৈ বেছি লোক আহি মিয়ানমাৰত মিজোৰামত আশ্ৰয় লৈ আছে মিয়ানমাৰৰ পৰা আৰু যোৱা শনিবাৰৰ পৰা সোমবাৰলৈকে যিখিনি ঘটনা প্ৰবাহ ঘটিল তাৰ পৰিপ্ৰেক্ষিতত এতিয়ালৈকে 500+ লোক আহি আকৌ মিজোৰামত আশ্ৰয় ল'বলগীয়া পৰিৱেশৰ সূচনা হৈছে তাৰ লগতে মিজোৰামৰ সিটো পাৰে চীন প্ৰদেশত থকা আটাইসমূহ বাৰ্মিজ আৰ্মিৰ কেম্প ধূলিসাত কৰি দিছে চীনলেণ্ড আৰ্মি আৰু তেওঁলোকৰ চীনলেণ্ড ডিফেন্স ফ'ৰ্চৰ তৰফৰ পৰা বাকী থাকিলগৈ কাছিন প্ৰদেশতকে কাছিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি তথা কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যনৰ তৰফৰ পৰা যিখিনি ব্যৱস্থা কৰা হৈছে যিখিনি বাৰ্মিজ সেনাৰ বিৰুদ্ধে অভিযান চলাই আছে সেইখিনিত তেওঁলোকৰ সফল হৈ আছে তেওঁলোকৰ নিজৰ স্থান সুৰক্ষিত কৰি ৰাখিছে কিন্তু ইয়াৰ বিপৰীতে বাৰ্মিজ আৰ্মিয়ে কাছিন প্ৰদেশত বিশেষ
অগ্রগতি লাভ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু তাৰ বিপৰীতে যিসমূহ প্ৰদেশ আছে যি সাতখন প্ৰদেশ আছে বা আন সাতখন তাৰ ডিভিজন আছে সেই ডিভিজনসমূহৰ গৰিষ্ঠ সংখ্যক স্থানৰ পৰা বাৰ্মিজ আৰ্মিৰ যি দখল আছিল সেইসমূহ হেৰুৱাবলৈ লগীয়া পৰিৱেশৰ সূচনা হৈছিল আৰু এনে সন্দিখনত ইণ্টাৰনেশ্যনেল লেভেলৰ পৰা যিখিনি সহায় সহযোগ পাব লাগিছিল বাৰ্মিজ আৰ্মিৰ নেতৃত্বত চলা চৰকাৰখনে সেইখিনি পাবলৈ সক্ষম হোৱা নাই কিন্তু এটা কথা কোৱা হয় নাও বুৰিলৈ টিঙৰ পৰা ননমাৰ স্বভাৱ বাৰ্মিজ আৰ্মি অৰ্থাৎ জুন্তা চৰকাৰ সকলো ফালৰ পৰা তেওঁলোকে ক্ষতিগ্ৰস্ত হৈ আহিছে কিন্তু তেওঁলোকে শাসনৰ ভাৰ এৰি দিবলৈ বিচৰা নাই কেইজনমান মানুহক লৈ তেওঁলোকে শাসন চলাই আছে বা তেওঁলোকৰ লিডাৰশ্বিপ বাৰ্মিজ আৰ্মিৰ কেইগৰাকীমান নেতাৰ কেইগৰাকীমান শীৰ্ষ বিষয়াৰ এই যি একচত্ৰীবাদক বিশ্বাস কৰাৰ যি মনোভাৱ সেই মনোভাৱে দেশখনক ভয়ংকৰ বিপদৰ পথলৈকে খেদি পঠাইছে আৰু ইয়াৰ ভৱিষ্যত বাৰ্মিজ সেনাৰ কি হ'বগৈ সেইটো এতিয়াই ক'ব পৰা অৱস্থাত নাই কিন্তু তাত যে গণবিক্ষোভ চলি আছে গৃহযুদ্ধ চলি আছে তাৰ ফলত যে লাখ লাখ জনগণ গৃহহাৰা হ'বলগীয়া হৈছে সেইটো স্পষ্ট আৰু এই কথা সমগ্ৰ বিশ্বই দেখিছে দুৰ্ভিক্ষৰ এইখন দুৰ্ভিক্ষৰ দেশলৈকে দুৰ্ভিক্ষৰ দিশলৈকে আগবঢ়া এইখন দেশৰ ভৱিষ্যতক লৈ এতিয়া সমগ্ৰ বিশ্ব চিন্তিত এইখন দেশতেই কিন্তু পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনে বাহৰ পাতি আছে সেইটো অসমৰ সৈতে জড়িত বা নাগালেণ্ডৰ পৰা যিসকল গৈ এন এছ এন কে নেতা কেনে তাত আশ্ৰয় লৈ আছে সেইসকলৰ দেশ হ'ল ম্যানমাৰ